নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই কংকনা শইকীয়া আমি আকৌ যাবলৈ ওলাইছো জ্যোতিষশাস্ত্ৰ আৰু আধ্যাত্মৰ জগতলৈ পোনপ্ৰথমে মই সকলো দৰ্শককে শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ শুভকামনা যাচিলো আৰু মই আশা কৰোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যে আপোনালোকৰ এই জন্মাষ্টমী সকলোৰে জীৱনলৈ সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনক আজি আমি জন্মাষ্টমী উপলক্ষে এই ভিডিওটো আসলতে বনাইছো আপোনালোক দৰ্শকৰ কাৰণে জন্মাষ্টমীত আপুনি কি এবাৰ এনেকুৱা কাম বা কি এনেকুৱা উপায় কৰিলে আপোনাৰ জীৱনটোত সমৃদ্ধি সুখ যিসমূহ বস্তুৰ আপোনাৰ জীৱনত অভাৱ আছে সেইসমূহ কেনেকৈ পূৰণ হ'ব আমি তাৰ বিষয়ে কিছু কথা জানিম তাৰ আগতে আমি এটো বিষয় জানি লওঁ যে জন্মাষ্টমী কেতিয়াৰ পৰা কোনে কেনেকে পালন কৰিব বা জন্মাষ্টমী কিমান সময়ৰ পৰা কিমান সময়ৰ ভিতৰত পালন কৰাটো এবাৰ মান্য হ'ব আগষ্ট মাহৰ 18 তাৰিখ 2022 চনৰ আগষ্ট মাহৰ 18 তাৰিখৰ ৰাতি 9:23 পৰা ৰাতি 9:23 পৰা অষ্টমী তিথি লাগি যাব অষ্টমী তিথি লাগি যোৱাৰ লগে লগে শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ পৰ্ব আৰম্ভ হ'ব আৰু পিছদিনা 19 তাৰিখৰ ৰাতি 11:01 লৈকে এই অষ্টমী তিথি থাকিব আৰু এই 18 তাৰিখৰ ৰাতি 9:23 পৰা 19 তাৰিখৰ 11:01 ভিতৰত আপোনালোকে সকলোৱে জন্মাষ্টমী পালন কৰিব পাৰে 18 তাৰিখে আপোনালোকে ৰাতি 12টা বজাতো জন্মাষ্টমী পালন কৰিব পাৰে বহুত জেগাত তেনেকৈও পালন কৰিব আৰু বহুতে 19 তাৰিখে সন্ধিয়াও পালন কৰিব গতিকে দুইটাই উচিত দুই দিনে আপোনালোকে জন্মাষ্টমী পালন কৰি সুফল পাব পাৰিব গতিকে এতিয়া এই আসলতে জন্মাষ্টমী পালন ইমান ধুমধামেৰে গোটেই ভাৰতবৰ্ষতে কিয় পালন কৰা হয় হেতু এনে সকলোৱে জানে যে এই ভাদ মাহৰ অষ্টমী তিথিত শ্ৰীকৃষ্ণৰ জন্ম উপলক্ষে এই জন্মাষ্টমী পালন কৰা হয় কিন্তু তাৰ পৰা পৃথক মই কিছু কথা আজি আপোনালোক দৰ্শকক ক'বলৈ ওলাইছো এনেকুৱা এজন অৱতাৰ বা এনেকুৱা এজন দেৱ বা দেৱতা যাৰ নেকি প্ৰত্যেকটো ৰূপতে আমাৰ সমাজ আমাৰ ধৰ্ম আমাৰ সংস্কৃতিত চিত্ৰ ভাহি আছে সকলোৰে মনতে শ্ৰীকৃষ্ণৰ ছবি এজন পুত্ৰ ৰূপে আছে শ্ৰীকৃষ্ণৰ ছবি এজন উৎকৃষ্ট প্ৰেমিক ৰূপে আছে শ্ৰীকৃষ্ণৰ ছবি এজন উৎকৃষ্ট সমাজৰ এজন নাগৰিক হিচাপে আছে পালনহাৰ হিচাপে আছে শ্ৰীকৃষ্ণৰ ছবি এজন একদম বহুত বেছি উৎপতীয়া বা নক্ষত এটা শিশু ৰূপে আছে শ্ৰীকৃষ্ণৰ ছবি মাখন চুৰ ৰূপে আছে ঘৰে ঘৰে সোমাই মাখন চুৰ কৰি খোৱা চুৰ ৰূপত আছে শ্ৰীকৃষ্ণৰ ছবি যেতিয়া বিপদ আহি পৰে বিপদত গাঁওবাসীক উদ্ধাৰ কৰাৰ কাৰণে সদায় তৎপৰ থকা সেই ছবিত আমি শ্ৰীকৃষ্ণক দেখিবলৈ পোৱা যায় শ্ৰীকৃষ্ণৰ ছবি এজন উৎকৃষ্ট বন্ধু ৰূপে আছে সখা ৰূপে আছে শ্ৰীকৃষ্ণৰ ছবি এজন ৰাসলীলা ৰচোৱা বহুত সংখ্যক গোপীৰ লগতে লীলা খেলা কৰা লীলাধৰ ৰূপেও জনা যায় শ্ৰীকৃষ্ণৰ ছবি যোগীৰাজ শ্ৰীকৃষ্ণ নামেৰেও জনা যায় শ্ৰীকৃষ্ণৰ ছবি দানৱ যিকোনো মানে বেয়া শক্তি যিসমূহ নিগেটিভ এনাৰ্জি বহুতো অসুৰক তেওঁ শিশু কালতে মৰ্দন কৰিছে গতিকে মানে দানৱ সংহাৰী দানৱ নাশক বা যিকোনো বেয়া শক্তিৰ বিপক্ষে থিয় হোৱা বা অসুৰ বধৰ ৰূপতো আমি শ্ৰীকৃষ্ণৰ ছবি দেখিবলৈ পাওঁ পাছত গৈ শ্ৰীকৃষ্ণক স্বামী ৰূপতো আমি দেখিবলৈ পাওঁ শ্ৰীকৃষ্ণক আমি পিতৃ ৰূপতো আমি দেখিবলৈ পাওঁ গতিকে শ্ৰীকৃষ্ণৰ এই ৰূপটোক আমি ক'বলৈ গ'লে আমি প্ৰত্যেকটো ৰূপতে আমি দেখিবলৈ পাওঁ আৰু আটাইতকৈ বেছি প্ৰচলিত আটাইতকৈ বেছি মনমোহক এই ৰূপটো হৈছে শ্ৰীকৃষ্ণৰ বাল স্বৰূপ শ্ৰীকৃষ্ণৰ বাল স্বৰূপটোক মানুহে বহুত বেছি গুৰুত্ব দিয়ে বা শ্ৰীকৃষ্ণৰ বাল স্বৰূপৰ পূজা অলপ বিশেষ পূজা হিচাপে মানুহে পালন কৰে
আৰু আমাৰ অসমত হেতু প্ৰচলন নাই কিন্তু অসমৰ বাহিৰত বহুতে শ্ৰীকৃষ্ণৰ বাল স্বৰূপক লাড্ডু গোপাল হিচাপে নিজৰ ঘৰত প্ৰতিষ্ঠা কৰে গতিকে এতিয়া মই শ্ৰীকৃষ্ণক আমি যিসমূহ ৰূপত আমি জানো বা যিসমূহ ৰূপত শ্ৰীকৃষ্ণ আমাৰ অন্তৰত ভাহি আছে সেইসমূহ ৰূপৰ লগত জড়িত যিকোনো কামনাৰ্থে আমি শ্ৰীকৃষ্ণৰ আৰাধনা কৰিলে বা শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ আমি যদি ব্ৰত কৰোঁ বিধান কৰোঁ উপায় কৰোঁ মহা উপায় কৰোঁ তেতিয়াহ'লে আমি সেই দিশত আমি ফল লাভ কৰিব আমি পাৰোঁ তিনিটা বিশেষ পক্ষত আমি শ্ৰীকৃষ্ণ জন্মাষ্টমী উৎকৃষ্ট ৰূপেৰে বা সকলো নিয়ম নীতিৰে পালন কৰি আমি সুফল লাভ কৰিব পাৰোঁ পোনপ্ৰথমে হৈছে যিসকল নিসন্তান দম্পতি তেওঁলোকে যদি সন্তান প্ৰাপ্তিৰ কাৰণে শ্ৰীকৃষ্ণৰ উৎকৃষ্ট সকলো পুৰা নিয়মাৱলীত যদি তেওঁৰ ব্ৰত বিধান কৰি পূজা অৰ্চনা কৰে তেতিয়াহ'লে অতি সোনকালে তেওঁলোকৰ সন্তান ঘৰত সন্তানৰ খেলা ধূলা বা সন্তানৰ সুখ সমৃদ্ধি সেই ঘৰখনত আগমন হোৱা সচৰাচৰ দেখা যায় দ্বিতীয়তে প্ৰেমৰ প্ৰাপ্তিৰ কাৰণে দাম্পত্য জীৱনত প্ৰেমৰ অভাৱ হৈছে বা এনেও জীৱনটো প্ৰেমৰ পৰা মানে প্ৰায় বহুত দূৰত হৈ গৈছে বা প্ৰেমৰ পৰা ফালৰি কাটিছে বা জীৱনটো নীৰৱ হৈ গৈছে তেনেকুৱা নীৰৱ জীৱনত ৰসৰ সঞ্চাৰ কৰিব পাৰে শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ ব্ৰত ও পূজা প্ৰাৰ্থনাই আকৌ যিসকলৰ ঘৰত অত্যন্ত আৰ্থিক সমস্যা অত্যন্ত আৰ্থিকভাৱে দুৰ্বল বা একো কৰি ঘৰখন চলাবলৈ অসুবিধা হৈছে তেওঁলোকৰ কাৰণেও শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ ব্ৰত পূজা অত্যন্ত মহত্বপূৰ্ণ হ'ব পাৰে গতিকে আপোনালোকে যদি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰিম বুলি ভাবিছে সকলোৰে পালন কৰাৰ চিষ্টেমবিলাক বেলেগ বেলেগ কিছুমানে হয়তো যিখিনি আমাৰ অসমৰ বেছিভাগ মানুহ শংকৰী ধৰ্মৰ বা নাম ধৰ্মৰ তেওঁলোকে অলপ বেলেগ ধৰণে পালন কৰে বাকি যিখিনি ধৰ্ম আছে তেওঁলোকে বহুতে ফটোৰ আগত প্ৰসাদ পানী আগবঢ়াই দিয়ে কিছুমানে প্ৰতিমাৰ আগত আগবঢ়াই দিয়ে কিছুমানে শ্ৰীকৃষ্ণৰ জুলনা সজায় বা শ্ৰীকৃষ্ণৰ বাল ৰূপক প্ৰতিষ্ঠা কৰে বা বাল ৰূপৰ ফটো হ'লেও প্ৰতিষ্ঠা কৰে গতিকে বহুত প্ৰকাৰে শ্ৰীকৃষ্ণ জন্মাষ্টমী আচলতে পালন কৰা হয় এতিয়া আপোনালোকৰ ওচৰত যদি প্ৰতিমা আছে যদি পিতলৰ বা অষ্টধাতুৰ তেনেকুৱা যদি আপোনালোকৰ ওচৰত প্ৰতিমা আছে যিসকল লোকৰ ওচৰত প্ৰতিমা আছে তেওঁলোকে সুন্দৰকৈ পঞ্চামৃতেৰে অভিষেক কৰি পঞ্চামৃতৰ দ্বাৰা প্ৰতিমা অভিষেক কৰি আপোনালোকে ভালদৰে সেই পঞ্চামৃতৰ স্নানৰ পিছত পানীৰে স্নান কৰাই নতুন সাজ পোছাক পিন্ধাই মাখনৰ আৰু মিচিৰিৰ ভোগ আগবঢ়াই দি আৰু আপোনালোকে ক্ষীৰ ভোগ বনাব পাৰে লাড্ডু বনাব পাৰে যিকোনো তেনেকুৱা ভোগ প্ৰসাদ দি বা বুট মগু এনেকুৱা নাৰিকল এইবিলাক কেঁচা প্ৰসাদো আপোনালোকে আগবঢ়াই দিব পাৰে তেনেকৈ আপোনালোকে শ্ৰীকৃষ্ণ জন্মাষ্টমী খুব সুন্দৰকৈ পালন কৰিব পাৰে আৰু তাৰ বাবে যিসকল নাম ধৰ্মৰ তেওঁলোকে প্ৰাৰ্থনা গায় যিসমূহ প্ৰাৰ্থনা আমাৰ সচৰাচৰ ব্যৱহাৰ কৰা হয় ব্ৰহ্মাই আদি কৰি হওক তুমিৰ চিত্ত বৃত্তি মূৰ হওক শ্ৰীমন্ত শংকৰ হওক মই দুৰাচাৰ হওক বা যাদৱ যদুনন্দন মাধৱ মধুসূদন এইসমূহ প্ৰাৰ্থনা তেওঁলোকে কৰি বা তেওঁলোকে নামঘোষা পাঠ কৰি বা যিকোনো তেনেকুৱা ধৰণৰ পাঠসমূহ কৰি পেলাই তেওঁলোকে সুন্দৰকৈ জন্মাষ্টমী পালন কৰিব পাৰে আৰু তেওঁলোকেও যদি বিচাৰে ইচ্ছা কৰে তেওঁলোকেও আচলতে নকৰে কিন্তু কৰো বুলিলে কিন্তু কৰিব পাৰে শ্ৰীকৃষ্ণৰ বাল ৰূপক যদি গা পা ধুৱাই তাতে যদি ড্ৰেছ পোছাক পিন্ধাই আচলতে সেইটো কোনো বেয়া নহয় দেখিও ভাল লাগে সজায়ো ভাল লাগে আৰু নহলে সেইটো নকৰি পেলাই ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে তেওঁলোককো আপোনালোকে সজাই পেলাই শ্ৰীকৃষ্ণৰ ৰূপ দি তেওঁলোকৰো আপোনালোকে পূজা কৰিব ইচ্ছা কৰিলে পাৰে গতিকে তেনেকৈ নাম ধৰ্ম সকলে কেনেকৈ পালন কৰে এনেও তেওঁলোকৰ সিম্পল হয় আৰু তেওঁলোকে যিহেতু মূৰ্তি পূজা বা পঞ্চামৃত অভিষেক তেনেকুৱা নকৰে সেইকাৰণে তেওঁলোকে যেনেকৈ প্ৰসাদ আগবঢ়ায় নাম ধৰি পেলাই পালন কৰে তেনেকৈ পালন কৰক আৰু বাকী যিসকলে পূজা পাঠ এইসমূহৰ লগত ধৰক জড়িত তেওঁলোকে কিন্তু প্ৰথমতে পানীৰে স্নান কৰায় তাৰপিছত পঞ্চামৃতেৰে স্নান কৰায় পঞ্চামৃত কি যদি আপোনালোকে নাজানে মই কৈ দিওঁ গাখীৰ দৈ তাৰপিছত ঘিউ মৌ আৰু চেনি এই পাঁচবিধ সামগ্ৰীৰে শ্ৰীকৃষ্ণক স্নান কৰোৱাটোক পঞ্চামৃত অভিষেক বুলি কোৱা হয় আপোনালোকে পঞ্চামৃতটো এক্সট্ৰাকেও কৰিব পাৰে স্নান আৰু পঞ্চামৃতটো মিক্স কৰি পেলাইও আপোনালোকে
শ্ৰীকৃষ্ণৰ প্ৰতিমাক আপোনালোকে স্নান কৰাব পাৰে স্নান কৰাৰ পিছত বিশুদ্ধ জলেৰে স্নান কৰাব লাগে বা গংগা জলেৰে স্নান কৰাই আকৌ বিশুদ্ধ জলেৰে স্নান কৰাব লাগে স্নান কৰাৰ পিছত আপোনালোকে ভালকে এখন সফা নতুন ৰুমাল বা টাৱল বা গামোচা নতুন হ'ব লাগে বেলেগে ইউজ নকৰা হ'ব লাগে হেখনেদি ভালকে আপোনালোকে মূৰ্তিটো ধুনিয়াকে মুহাৰি সাফা কৰি তেওঁ যত প্ৰতিষ্ঠা কৰিব তাত এখন আসন কাপোৰ পাৰি প্ৰতিষ্ঠা কৰি নতুন ৰুমাল বা টাৱল যিকোনো আপোনালোকে পাৰি ল'ব পাৰে পাৰি পেলে তাত প্ৰতিষ্ঠা কৰি আৰু যিসকলে ড্ৰেছ পোছাক আনিছে যদি তেনেকুৱা সৰু বাল ৰূপ আছে লড্ডু গোপালৰ যদি ৰূপ আছে আপোনালোকে নিশ্চয় ড্ৰেছ পোছাক দোকানত সহজলভ্য হিচাপে পাই যাব গতিকে হে ড্ৰেছ পোছাক আপোনালোকে আনিব এডাল সৰু বাঁহী আনিব এটা মৌৰা পাখি আনিব মৌৰা পাখিৰ এটা মুকুট তেওঁ ধাৰণ কৰাব তাৰ পিছত মাখন আৰু মিচিৰিৰ ভোগ প্ৰথম আপোনালোকে শ্ৰীকৃষ্ণক অৰ্পণ কৰিব তাৰ পিছত আপোনালোকে লাডু ক্ষীৰ কি বনাইছে বা কি যোগাৰ কৰে আপোনালোকে সেইমতে অৰ্পণ কৰিব পাৰে আৰু তুলসী তেওঁৰ ভোগ প্ৰসাদৰ ওপৰত তুলসীৰ পাত আপোনালোকে অৰ্পণ কৰিলে অত্যন্ত শুভ ফলদায়ী হয় গতিকে আপোনালোকে এখিনিলৈকে জানিলে মই পূজাৰো আপোনালোকক ষ্টেপ বিলাক কৈ দিলো এতিয়া মই বিশেষ মন্ত্ৰৰ কথা কম যিসকলে মন্ত্ৰ জপ কৰিব পাৰে বা কৰি পাইছে তেওঁলোকে এই মন্ত্ৰসমূহ প্ৰয়োগ কৰিব কাৰোবাৰ বৈবাহিক জীৱনত যদি নিৰসতা আহি গৈছে প্ৰেম বা যিটো দাম্পত্য যিটো সুখ ভোগ হেতু যদি নাইকিয়া হৈ গৈছে আপোনালোকে এটা মন্ত্ৰ শ্ৰীকৃষ্ণৰ এটা মন্ত্ৰ আপোনালোকে এই যিটো জন্মাষ্টমী ৰাতি সেই জন্মাষ্টমী ৰাতি আপোনালোকে জপ কৰি পেলাই বহুত ভাল ফল পাব পাৰিব স্বামী বা স্ত্ৰী জুনে নহওক আপোনালোকে শ্ৰীকৃষ্ণৰ যেনেকৈ বিধি বিধানত মই পূজাখিনি কলো তেনেকৈ আপোনালোকে পূজাখিনি কৰিলে পূজাখিনি কৰাৰ পিছত আমাৰ এটা শ্লোক সকলোৱে হয়তো জানে শ্ৰীকৃষ্ণায় বাসুদেৱায় দেৱকী নন্দনায় চ নন্দ গোপ কুমাৰায় গোবিন্দায় নমো নমঃ नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांघ्रे वासुदेवं सुतं कृष्णं कंकसानूरमर्दनं देवकी हृदयानन्दं कृष्णं वन्दे जगद्गुरुं हरि राम राम मुखं करोति वासालं पंगुं लंघयते गिरिं जत्किपातमहं वन्दे परमानन्दमाधवं माधवं माधवं এই শ্লোকটো আপোনালোকে যদি পাৰে এই শ্লোকটো আপোনালোকে নেটতো পাই যাব সার্চ কৰিলে আপোনালোকে অডিও পাই যাব আপোনালোকে ভিডিও পাই যাব আপোনালোকে লিখিতও পাই যাব আৰু এইটো কিতাপও কিনিবলৈ পোৱা যায় আপোনালোকে নাৰায়ণী কবচ বুলি এখন 10 টকীয়া 5 টকা নে 10 টকা লৈ এখন সৰু কিতাপ পোৱা যায় তাত নাৰায়ণৰ গোটেই কবচটো লিখা থাকে আৰু সেই কবচটোৰ আৰম্ভণিতে আৰু এটা শ্লোক থাকে সেই শ্লোকটো আপোনালোকে যদি পাঠ কৰিব পাৰে আৰু মই এতিয়া যেটো শ্লোক কলো হেতু আপোনালোকে আৰম্ভণিতে যদি পাঠ কৰে মিনিমাম আপোনালোকে 11 বাৰ এই শ্লোকটো আপোনালোকে পাঠ কৰিব যিসকল দম্পতিৰ নিৰসতা আহি গৈছে হেসকলে এই শ্লোকটো 11 বাৰ পাঠ কৰাৰ পিছত আপোনালোকে 11 মালা ওম ক্লিং কৃষ্ণায় নমঃ মন্ত্ৰ আপোনালোকে জপ কৰিব মন্ত্ৰটো হৈছে ওম ক্লিং কৃষ্ণায় নমঃ মই আকৌ এবাৰ কৈ দিও ওম ক্লিং কৃষ্ণায় নমঃ ডেসক্ৰিপচন বক্সত আমাৰ লিখা থাকিব আপোনালোকে চাই ল'ব পাৰিব ডেসক্ৰিপচনত আপোনালোকে লিখা মন্ত্ৰটো আপোনালোকে স্ক্ৰিনশ্বট মাৰি ল'ব পাৰিব এই মন্ত্ৰটোৰ আপোনালোকে 11 মালা মানে 108টা দানা থকা মালাৰে আপোনালোকে 11 মালা এই মন্ত্ৰটো জপ কৰিব লাগিব আৰু আপোনালোকে যদি মালা জপ নাজানে বা মালা জপ কৰি পোৱা নাই তেতিয়াহলে আপোনালোকে আঙুলিৰে আপোনালোকে জুখি 108 বাৰ কৈ তেনেকৈ 11 বাৰ আপোনালোকে কৰিলে তেতিয়া আপোনালোকৰ এই মন্ত্ৰটো আপোনালোকৰ জীৱনত এফেক্ট কৰিব আৰু আপোনালোকৰ যি নিৰসতা আহি পৰিছে জীৱনত সেই নিৰসতা আপোনালোকৰ দূৰ হ'ব আৰু লগতে আপোনালোকে দিনটো উপবাসে থাকিলে বেছি ভাল উপবাসে থাকি ৰাতি এই কামখিনি কৰিলে বেছি ভাল আৰু কোনোবাই যদি 11 মালাতকৈ বেছি পাৰে 40 মালা 51 মালা 21 মালা এনেকুৱা মালাও যদি আপোনালোকে জপ কৰিব পাৰে জপ কৰক অত্যন্ত উৎকৃষ্ট হ'ব আপোনালোকৰ বাবে আৰু এটা মন্ত্ৰ আছে যিসকল নিঃসন্তান দম্পতি যিসকল সন্তান প্ৰাপ্তি বৰ্তমান এটা ডাঙৰ সমস্যা হৈ আছে তেওঁলোকে মই কোৱা বিধি বিধানত শ্ৰীকৃষ্ণৰ আপোনালোকে পূজা পাৰ্বণ কৰি পূজা ভাগ কৰাৰ পিছত আপোনালোকে দিনটো উপবাসে থাকি পূজা ভাগ কৰিব পূজা ভাগ কৰাৰ পিছত আপোনালোকে সফা বস্ত্ৰ ধোৱা বস্ত্ৰ আপোনালোকে ধাৰণ কৰি হাজবেণ্ড ওয়াইফ দুইজনে মিলি ওম নমো ভগৱতে বাসুদেৱায় ওম নমো ভগৱতে বাসুদেৱায় এই মন্ত্ৰটোৰ আপোনালোকে যদি 21 মালা যদি জপ কৰে 21 মালা কিন্তু এটো জপ কৰিবই লাগিব
হয় 21 মালা জপ কৰিব আৰু যদি 21 মালাতকৈ বেছি পাৰে তেতিয়াহ'লে আপোনালোকে 51 মালা জপ কৰিব লাগিব আৰু যদি মালাত আপোনালোকে যদি জপ কৰিব নোৱাৰে এক মালা মানে 108 বাৰ বুজায় 108 * 21 আপোনালোকে কৰিব লাগিব 108 পূৰণ 21 বা 108 পূৰণ আপোনালোকৰ 51 এনেকুৱা নম্বৰত আপোনালোকে মালা জপ কৰিব লাগিব আৰু জপ কৰাৰ পাছত ফল আপোনালোকে নিজে গম পাব হেবিলাক মই ক'ব নালাগে আপোনালোকে যদি কৰিব যদি পাৰে তেতিয়াহ'লে ফল আপোনালোকে নিশ্চয় পাব কিন্তু কিছুমানে কৰাত এলাহ কৰে কৰাত ভয় কৰে কৰাৰ আগতীয়াকৈ মানুহ নিৰাশ হৈ যায় যে মই ইমান মন্ত্ৰ কেনেকৈ জপ কৰিম কিন্তু উদ্দেশ্যটো যদি আপোনাৰ যদি লক্ষ্যটোত যদি বেছি আপোনাৰ মানে একদম উদ্দেশ্যটো যদি পাক্কা হয় আপুনি যদি লক্ষ্যত উপনীত হ'বলৈ আপুনি 100% যদি ৰেডি হয় আৰু আপুনি যদি ভাবে যে মই কৰিমেই বুলি আপুনি যদি দৃঢ় প্ৰতিজ্ঞ হৈ লয় তেতিয়াহ'লে আপোনাৰ কাৰণে 21 মালা 51 মালা হিচাপত চাবলৈ গ'লে একো ডাঙৰ কথা নহয় আৰু যিসকলে এনে ঘৰত ধন সম্পদ আগমন বিচাৰিছে বা ধন তেওঁলোকৰ ঘৰত নৰখে তেনেকুৱা যদি প্ৰব্লেম চলি আছে তেওঁলোকৰ কাৰণে মই এটা শ্লোক কম সেই শ্লোকটো নাৰায়ণী কবচৰ প্ৰথম পৃষ্ঠাতে থাকে আপোনালোকে নাৰায়ণী কবচখন যদি ঘৰত আছে চালে গম পাব আৰু যদি নাই আপোনালোকে দোকানৰ পৰা নাৰায়ণী কবচখন কিনিব পাৰে সেই শ্লোকটো এনেকুৱাকৈ আৰম্ভণি হয় মই অলপ কৈ দিছোঁ আপোনালোকক শান্তাকাৰং ভুজংগশয়নং পদ্মনাভং সুৰেশং বিশ্বধাৰং গগনসদৃশং মেঘবর্ণং শুভাঙ্গম লক্ষ্মীকান্तं কমলনয়नं যোগীভির্ধ্যানগময়ং বন্দে বিষ্ণুং ভবভয়হরণং সর্বলোকৈকনাথং কস্তুরীতিলকং ললতপটলে বৈক্ষস্থলে কস্তোভং নাখার্গে বরমুক্তির্কং করতলে বেনুঙ্করে কঙ্কণং সর্বাঙ্গে হরিচন্দनं সুললিतं কণ্ঠে সমুক্তাবলী গোপশ্রী পরিবেষ্টিতো বিজয়তে গোপাল সুরমণি फुलंदी बरकांति मिंदुवदनं बरहावतं सप्रियं श्रीवत्सांकुमुदार कस्तोभधरनं पीतांबरं सुंदरं गोपीनां नयनोत्पलार्चिततनं गोपाल संघवृत्तं गोविन्दं कलवेनुवदनं परम दिव्यांगभूषं भजे शुक्लांबरधरनं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याते सर्वविघ्नोपशान्तये এনেকুৱা এটা শ্লোক থাকে আপোনালোকৰ নাৰায়ণী কবচৰ ফ্ৰন্ট পেজতে থাকে আপোনালোকে যদি ধন বৈভৱ আৰ্থিক দিশত যদি প্ৰব্লেম পাই আছে তেতিয়াহ'লে আপোনালোকে এই শ্লোকটো আপোনালোকে বিধি বিধানত পূজা কৰাৰ পিছত আপোনালোকে ৰাতি যি সময়ত মানুহে জন্মাষ্টমী পালন কৰে মই যিখিনি আপোনালোকক অৱধি ক'লোঁ ৰাতি কৰে আচলতে জন্মাষ্টমী পালনটো আপোনালোকে 51 বাৰ হাজবেণ্ড ৱাইফে বহি এই শ্লোকটো আপোনালোকে পাঠ কৰক আৰু হাজবেণ্ড যদি ৰাজি নহয় খুচি নহয় তেওঁ যদি পাঠ নকৰোঁ বুলি কয় অকল ঘৰৰ গৃহিণীগৰাকীয়ে স্ত্ৰীগৰাকীয়ে বা ৱাইফে এই পূজা পাঠখিনি কৰাৰ পিছত এই শ্লোকটো নাৰায়ণী কবচৰ ফ্ৰন্ট পেজত থকা এই শান্তাকাৰং ভুজংগশয়নং শ্লোকটো আপোনালোকে 51 বাৰ আপোনালোকে জন্মাষ্টমীৰ দিনা ৰাতি পাঠ কৰক মই আজি আপোনালোকক 3টা মহাপ্ৰয়োগ দিলোঁ আপোনালোকে কৰি চাওক যদি ফল নাপায় মোক ক'ব ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ আপোনালোক সকলোৰে জীৱনৰ সুখ আহক সমৃদ্ধি আহক মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ